Hello guys, Story Tea Vlogs la aplokor punorba swagatam janaisu. Aji aplokor karone lui aisu chicken chow mein thukpa. To bolok banabole start koru tar karone moi efele lui loisu vegetable capsicum bondha kobi loisu tar pisot nohoru loisu aro bilahi loisu aro logote pias ene koi kati loisu horu horu koi aro efele loisu moi chicken aro ekhinit moi okonman nohoru kati pelai dim aro logote okonman nimok dim aro ekhinit dhuniya koi boil kori lom. আৰু এই ফালে মই পানীখিনি সেপাৰেট কৰিলোঁ আৰু মাংখিনি হাৰ্ডিৰ পৰা ধুনীয়াকৈ উলিয়াই দিলোঁ আৰু তাৰ পিছত এটা পেনত মই অকণমান ৰিফাইন তেল দিম আৰু তাৰ পিছত ইয়াতে মই দি দিম ইতিয়া জলকীয়া আৰু নহৰু আৰু এইখিনি অকণমান ভাজি লম তাৰ পিছত মই ইয়াতে দি দিম কাটি লোৱা পিয়াজখিনি আৰু ইয়াৰ পাছত ইয়াতে দি দিম মই বন্ধা গোবি কেপচিকাম আৰু বিলাহি এই গুটেখিনি একেলগে দি দিম আৰু লগতে ইয়াতে মই দি দিছো সোৱাদ অনুসৰি অকণমান নিমখ আৰু তাৰ পিছত ইয়াতে মই দি দিম অকণমান সয়া সস আৰু লগতে দি দিম ইয়াতে অকণমান জালুকৰ গুড়া যেহেতু জালুকৰ গুড়া দিলে খাবলৈ ভাল হয় আৰু এইখিনি ইতিয়া ধুনীয়াকৈ ভাজি লম মই অকণমান বহুত বেছিও নেভাজো আৰু এইফালে আমাৰ ভজা হৈ গ'ল এতিয়া মই ইয়াতে চিকেন বইল কৰা পানীখিনি দি দিম আৰু তাৰ পিছত ইয়াতে মই দি দিম চাওমিন যেহেতু মই চাওমিনখিনি অলৰেডি আগতেকৈ বইল কৰি থৈ দিছিলোঁ আৰু ইয়াতে এতিয়া বইল কৰি থোৱা মাংখিনিও দি দিম আৰু তাৰ পিছত অকণমান সিজিবলৈ দিম তাৰ পিছত আৰু নমাই মেলি একদম গৰমে গৰমে খাব পৰা হৈ যাব আৰু আপোনালোকে এনেকৈ বনাই খাই চাব খাই বহুত ভাল লাগে ফাষ্ট ফুড ৰেষ্টুৰেণ্টত কিনি খোৱাতকৈ নিজে ঘৰতে বনাই খাই চাব একদম সহজ উপায়েৰে বনাই দেখুৱালোঁ আপোনালোকক যদি ভিডিঅ'টো ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ বাই বাই নেক্সট ব্লগত লগ পাম Subscribe my channel.